নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনালোকৰ সদৌটি ৰিচেণ্ট কাৰণ এফেয়াৰৰ মেনীআ ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ চ' বন্ধু বান্ধৱীসকল এইটো ভিডিঅ'ত আপোনালোকক আলোচনা কৰিম এখন ৰিকুইটমেণ্ট নটিছৰ বিষয়ে চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ইয়াত ৰিক্ৰুইটমেণ্ট নটিছখন আপোনালোকৰ অনলি ক্লাছ এইট যদি পাছ কৰা হয় তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব দৰমহাটো দিছে বাৰ হাজাৰ পৰা বাৱন্ন হাজাৰলৈকে আৰু কেনেকৈ এপ্লাই কৰিব অফলাইন হিচাপত এপ্লাই কৰিব লাগিব গোটেইখিনি কথা পিৰিয়ডত সবিশেষ কৰিম ছ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক তাৰ আগতে যদি চেনেলটো ছাবসক্ৰাইব কৰিব নাই ছাবসক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীসকলক চ' বন্ধু অনুগাঁহ এইখন ৰিক্ৰুইটমেণ্ট লটিষ্ট এই ৰিক্ৰুইটমেণ্ট লটিছখন আপোনালোকে চাব ইয়াত আপোনালোকৰ অনলাইন ষ্টেণ্ডাৰ ষ্টেণ্ডাৰ্ড ফৰ্ম পাৰ্ট নাইনৰ যিখন অসম গেজেটৰ পাৰ্ট নাইনৰ ষ্টেণ্ডাৰ্ড ফৰ্ম থাকে সেই ফৰ্মখনত আপোনালোকে ফিল আপ কৰি কিনে আদাৰ্ট এষ্টনমিয়েলছ মানে আদাৰ ডকুমেণ্টছবোৰ দি কেনে আপোনালোকে ফিলাপ কৰিব লাগিব চ' ইয়াত আপোনালোকৰ প'ষ্টটো হ'ল এটা পদৰ সংখ্যাটো এটা আছে চ' ইয়াত পদৰ প'ষ্টটো হ'ল পিয়ন ফ'ৰ অফিচ গ্ৰেড ফ'ৰ লেভেলৰ আপোনালোকৰ পদটো হয় পিয়'ন ফ'ৰ অফিচ মানে আপোনালোকৰ পিয়নৰ চাকৰি গতিকে এটা পথ আছে আপোনালোকৰ ৰি ইডুকেশ্যনেল কোৱালিফিকেশ্যন ইডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ ক্লাছ এইটৰ পৰা ক্লাছ টেনলৈকে যদি ক্লাছ টেনৰ আপোনালোকে এই এইট পাছ কৰিছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ দৰমহাত আছে বাৰ হাজাৰৰ পৰা বাৱন্ন হাজাৰ জি পি ডি চাইজ তিনি হাজাৰ নশ টকা আৰু এই পদটো আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰী মানে সকলোৱে এপ্লাই কৰিব পাৰিব আৰু এই পথটো ওলাইছে আপোনালোকৰ চাব ডিভিজনেল চাব ডিভিজনেল জুডিচিয়েল মেজিষ্ট্ৰেট বিজিনী আণ্ডাৰ এষ্টাব্লিছমেণ্ট অফ চিফ জাষ্টিছ মেজিষ্ট্ৰেট চিৰাং ডিষ্ট্ৰিক্ট চ' আপোনালোকৰ ছাব ডিভিজনে জুডিচিয়েল মেজিষ্ট্ৰেটৰ আণ্ডাৰ এই পদটো হয় গতিকে আপোনালোকে সবিশেষ আৰু যদি সেই জানিব বিচাৰে তেনেহ'লে আপোনালোকে এইটো ৱেবছাইট চিৰাং ডট জুডিচিয়াৰী ডট গভ ডট ইন এই ৱেবছাইটটোত আপোনালোকে গৈ কিনে ডি ফুল ডিটেইলছটো আপোনালোকে চাই ল'ব পাৰে চ' আপোনালোকৰ অনলাইন এপ্লিকেশ্যন অফলাইন এপ্লিকেশ্যনটো হ'ব অফলাইনত অসম কেজৰ পাৰ্ট নাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি কিনে জমা দিব লাগিব চ' বন্ধু বান্ধৱীসকল এইটো আছিল ভিডিঅ'টো আপোনালোকৰ লগত আলোচনা কৰিবৰ কাৰণে ৰিক্ৰুইটমেণ্ট এডভাৰটাইজমেণ্টটো চ' যদি সেই ভিডিঅ'টো ভাল হ'লে লাইক কৰিব বন্ধু বান্ধৱসকল শ্বেয়াৰ কৰি দিব